এটা বিরল দৃশ্য আমি দেখুৱাম আপোনাক কাজিৰঙাৰ বিরল দৃশ্য দৃশ্যমান হল এটা সোণালী বাঘ সোণালী বাঘৰ বিচৰণ দেখি মুগ্ধ হৈ উঠিল পৰ্যটকসকল মুক্ত মনে বিচৰণ কৰি আছিল সোণালী বাঘটোৱে বাঘটোৰ কাষতে আছিল হৰিণা আৰু গঁড় এই মনোরম দৃশ্য বন্দী হল এজন পৰ্যটকৰ কেমেৰাত কাজিৰঙাৰ বিগত বৰ্ষত দেখিবলৈ পোৱা হৈছে বাঘৰ বিচৰণৰ কুলভ দৃশ্য বহু সময়ত বাঘে কাজিৰঙা দৰ্শনৰ বাবে অহা পৰ্যটকক চুচা লৈছে যদিও বহু সময়ত এনে দৃশ্যই মোহাচ্ছন্ন কৰিছে পৰ্যটকক সোণালী বাঘ পৰ্যটকৰ কেমেৰাত বন্দী হল আৰু এই দৃশ্যই মোহাচ্ছন্ন কৰি তুলিলে পৰ্যটকসকলক উল্লেখযোগ্য যে 2022 চনতো এখন ফটো আলোকচিত্ৰ এখন পোহৰলৈ আহিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত সোণালী বাঘৰ যিখন আলোকচিত্ৰ যথেষ্ট ভাইৰেল হৈছিল আৰু তাৰ পিছত আকৌ এবাৰ কাজিৰঙাত দেখিবলৈ পোৱা হল সোণালী বাঘৰ বিচৰণ কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ সমান্তৰালকৈ কেৰালাত নতুন ৰোগৰ প্ৰাদুৰ্ভাৱ কেৰালাত টমেটো ফিভাৰ নামৰ এবিধ নতুন ৰোগে সৃষ্টি কৰিছে আতংকৰ বৰ্তমানলৈকে 82টাকৈ শিশু এই নতুন ৰোগত আক্ৰান্ত হৈছে ৰাজ্যখনত কেৰালা চৰকাৰৰ তথ্য অনুসৰি 5 বছৰ বা ততোকৈ অধিক বয়সৰ শিশুসকল এই ৰোগত সৰ্বাধিক আক্ৰান্ত হৈছে টমেটো ফিভাৰৰ বাবে ইতিমধ্যে ৰাজ্যৰ সকলো অংগনবাড়ী কেন্দ্ৰ বন্ধ কৰাৰ লগতে গাঁৱে গাঁৱে আৰম্ভ হৈছে সজাগতা অভিযান সিঙ্গাপুৰত নিষিদ্ধ দ্য কাশ্মীৰ ফাইলছ শেহতীয়াকৈ সিঙ্গাপুৰত মুক্তি দিয়াৰ কথা আছিল বিবেক অগ্নিহোত্ৰীৰ পৰিচালিত ছবিখন কিন্তু সিঙ্গাপুৰ চেঞ্চৰ বৰ্ডে চলচ্চিত্ৰখন নিষিদ্ধ ঘোষণা কৰিছে সিঙ্গাপুৰত ছবিখন নিষিদ্ধ হোৱাৰ পাছতেই কংগ্ৰেছ সাংসদ শশী থাৰুৰ আৰু বিবেক অগ্নিহোত্ৰীৰ মাজত টুইটাৰত আৰম্ভ হৈছে বিতৰ্ক প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাই গৃহহীন লোকক এটা ঘৰ নিৰ্মাণত সহায় কৰিছে যি ঘৰ আপোনাৰ নিজৰ ঘৰ বুলি ক'ব পাৰিব আৰু এই আঁচনিৰ জৰিয়তে কেঁচা ঘৰবোৰ পকী ঘৰলৈ সলনি হৈছে চৰকাৰে পি এম এ ৱাইৰ ওপৰত বিশেষ গুৰুত্ব দি এই আঁচনিৰ অধীনত নগৰ আৰু গ্ৰাম্য অঞ্চলত 3 কোটিতকৈও অধিক পকীঘৰ নিৰ্মাণ কৰিছে চৰকাৰৰ লক্ষ্য হৈছে 2022 চনৰ ভিতৰত দুখীয়া আৰু দৰিদ্ৰ লোকসকলক প্ৰাথমিক সুবিধাৰ সৈতে 1 কোটি স্থায়ী ঘৰ প্ৰদান কৰা কেন্দ্ৰীয় গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰণালয়ে লক্ষ্যৰ দিশত নিৰন্তৰভাৱে কাম কৰি আছে এই আঁচনিয়ে দুখীয়াসকলৰ মনত আত্মসন্মানৰ অনুভূতি আনিছে